brightest entertainment's presence. Mon Mandir, Mon Mandir, Mon Mandir. Ma, mur bhul hoisil. Aru tumi Mon Mandir or business ba sampatti bhag kora kothai na bhabiba. Agor pra jenake choli asil, tenekei cholibo dia. Aru ma, rajok bisari nupaloi mor businessot mon dibo noari. এই কারণে তুমি বাগানখনো দীপকে চাবলৈ দিয়া নাই মা মোক নিজাববীয়াকৈ একো নালাগে দাদা মোৰ ভুল হৈছিল তই মোক ক্ষমা কৰি দে তুমি আমাৰ কাৰণে ইমান কৰিছা কিন্তু আমি তোমাক ভিন্দু মই কৈছো নহয় মই আপোনালোকক অলপো বেয়া পোৱা নাই এতিয়া এই সকলোবোৰ কথা বাদ দি রাজর সন্ধান কোত পাব পারি সেই কথাটো চিন্তা করিব লাগে এইখিনি সময়ত মই হেখন ঘৰত থাকাটো অতি প্ৰয়োজন আছিল মই ইমানে দুৰ্ভগীয়া ছোৱালী যে মোৰ নিজৰ স্বামী ঘৰলৈ মোৰ নিজৰ মতে যাব নোৱাৰো তুমি চিন্তা নকৰিবা মাহিয়ে তোমাক বেছি দিন দীপনৰ পৰা আঁতৰাই ৰাখিব নোৱাৰে প্ৰিয়া তুমি নন্দিতাহঁতৰ কাৰোবাৰ লগত কথা পাতিছিলা নেকি নাই মা তেনেকৈতো কথা পতা নহয় নন্দিতা আৰু মাহীহঁতে ফোনেই ৰিচিভ নকৰে কিন্তু আজি নন্দিতালৈ ফোন কৰোঁতে মাহীয়ে মোৰ ফোনটো ৰিচিভ কৰিছিল হয় নেকি কি ক'লে তেখেতে কিনো ক'ব আৰু মাহীয়ে এতিয়াও মোক ভুল বুজি আছে মাহীয়ে ভাবে দীপন আৰু পল্লৱীৰ ৰিলেশ্যনশ্বিপটোৰ বিষয়ে মই সকলো কথা জানিও তেওঁলোকক নক'লোঁ নীলাঞ্জনে আমাক বেয়া পালেও তোমাকতো বুজি পাব লাগিছিল যে তুমি তাইক জানি বুজি দুখ নিদিয়া কাৰণ তেওঁ তোমাক সৰুৰ পৰাই পাইছে সেইখিনিতে এইটো গণ্ডগোল হ'ল মাহীয়ে ভাবে নন্দিতাৰ আপোন হৈও আমি তাইৰ জীৱনটো ধ্বংস কৰিলোঁ ক'ৰবাত নহয় ক'ৰবাত মোৰো কিন্তু এনেকুৱা লাগে যেন মোৰেই ভুল দীপন আৰু পল্লৱীৰ বিষয়ে জানিও মই একো কথাই নক'লোঁ কিন্তু মই ভাবিলোঁ তেওঁলোকৰ ব্ৰেকআপ হোৱাৰ পাছত এইখিনি কথা কোৱাৰ কোনো প্ৰয়োজনেই নাই প্ৰিয়া তুমি কিয় নিজকে দোষী বুলি ভাবিছা তোমাৰ ঠাইত তুমি ঠিকেই আছা অ প্ৰিয়া মা অলপ আগতে কিন্তু নন্দিতাই মোক ফোন কৰিছিল নন্দিতাই ফোন কৰিছিল কি ক'লে তাই তাই ভালে আছেনে আছে আপোনালোকে এটা কথা জানেনে খুৰী নন্দিতাই এতিয়া এইখন ঘৰলৈ উভতি আহিবলৈ বিচাৰে কিন্তু একমাত্ৰ মাহীৰ কাৰণে তাই এতিয়াও তাতে থাকিবলগীয়া হৈছে আমি নন্দিতাহঁতৰ ঘৰলৈ গৈ নীলাঞ্জনাক বুজাম তেতিয়া তেওঁ নিশ্চয় বুজি পাব আৰু নন্দিতাক আমাৰ লগত আহিবলৈ দিব আপোনালোকে কিন্তু একেবাৰে ঠিক চিন্তাই কৰিছে মা আপোনালোকে যদি গৈ বুজায় অন্ততঃ তেতিয়া মাহীয়ে নন্দিতাক ইয়ালৈ আহিবলৈ দিব কোৱা দীপন কি কৰিছা নাই এনেই আছো তুমি মোক তোমালোকৰ ঘৰৰ পৰা কিয় গুচি আহিবলৈ ক'লা চৰি দীপন তুমি মোৰ কাৰণে মোৰ মাৰ পৰা বহুত অপমান পালা তুমি চৰি কিয় কৈছা মই তোমাৰ লগত যিখিনি কৰিছোঁ তাৰ কাৰণে মই এনেকুৱা ব্যৱহাৰ পোৱাটোৱেই উচিত দীপন তোমাৰ অপমান মই কেতিয়াও সহ্য কৰিব নোৱাৰোঁ নন্দিতা তোমাৰ মায়ে কৰা ব্যৱহাৰত মই অলপো দুখ পোৱা নাই দীপন মই তোমাক বহুত মিছ কৰি আছোঁ মই তোমাৰ পৰা অলপো আঁতৰ হৈ থাকিব নোৱাৰোঁ ময়ো তোমাৰ পৰা আঁতৰি থাকিব নোৱাৰোঁ নন্দিতা কিয় এনেকৈ মনটো মাৰি আছ তই কি বিচাৰ হা মা
মই সেইখন ঘৰলৈ ঘূৰি যাব বিচাৰোঁ। সেইখন ঘৰলৈ ঘূৰি যাব বিচাৰ? তোৰ লগত সেইখন ঘৰৰ মানুহে কেনেকৈ প্ৰতাৰণা কৰিছিল, দীপনে তোৰ লগত কেনেকুৱা ব্যৱহাৰ কৰিছে চব পাহৰি গ'লি? তাৰ পাছতো তই সেইখন ঘৰলৈ যাবলৈ জিদ ধৰি আছ? মা, এজনী ছোৱালী যেতিয়া বিয়া হৈ যায় নিজৰ স্বামীৰ ঘৰখনে সাপোন হৈ পৰে। যেতিয়া মই সেইখন ঘৰৰ পৰা ঘূৰি আহিছিলোঁ, মই নিজৰ আবেগৰ কাৰণেহে ঘূৰি আহিছিলোঁ, আৰু এতিয়া মোৰ বিবেকে মোক সেইখন ঘৰলৈ ঘূৰি যাবলৈ কৈ আছে। মা, মোক ঘূৰি যাবলৈ দিয়া সেইখন ঘৰলৈ, মই ঘূৰি যাব বিচাৰোঁ। মা, আমি যদি নন্দিতাহঁতৰ ঘৰলৈ গৈ নীলাঞ্জনাৰ লগত কথা পাতোঁ কেনে হয়? তোমালোকে ঠিকেই ভাবিছা, ময়ো তোমালোকক কথাটো ক'ম বুলিয়ে ভাবিছিলোঁ। নীলাঞ্জনাই আমাক ভুল বুজি আছে, তোমালোকে নিজে গৈ ক'লে নীলাঞ্জনাই বুজি পাব। হয় মা। ললনা, তোমাৰ আৰু দীপনৰ লগত তুলিকাকো লৈ যোৱা, তুলিকা গ'লে কথাটো ভাল হ'ব। শেৱালি, তুলিকাক ফোন এটা কৰি সোনকালে মাতি পঠিওৱা। ঠিক আছে মা, আপুনি ভালেই চিন্তা কৰিছে মা। তুলিকাবোৰ লগত গ'লে নীলাঞ্জনাক কথাবোৰ ক'বলৈ সহজ হ'ব। নিশ্চয়। শেৱালি, তুমি সোনকালে ফোন এটা কৰা। হ'ব মা। নন্দিতাক আনিবলৈ মায়ে ললনাৰ লগত তুলিকাও যোৱাটো বিচাৰিছে। অৱশ্যে মা গ'লে কথাটো ভালেই হ'ব। নীলাঞ্জনাই দীপনক বৰ বেয়াকৈ ক'লে আৰু নন্দিতাক এইখন ঘৰলৈ আহিবলৈ দিব খোজা নাই। নীলাঞ্জনাই খঙৰ ভ্ৰমকত কি কৰি আছে তাই নিজেই গম পোৱা নাই মা। মন মন্দিৰ পাৱাৰ্ড বাই নিউট্ৰিশ্লিম আগবঢ়াইছে চাইকেল পিয়'ৰ আগৰবাতি। হেল্ল' শেৱালি। অঁ তুলিকা, মই তোমাক কথা এটাৰ কাৰণে ফোন কৰিলোঁ। কি কোৱাচোন? কাইলৈ মায়ে তোমাক এবাৰ যেনে তেনে আমাৰ ঘৰলৈ আহিবলৈ কৈছে। হয় নেকি? কিয় বা? তুমি আহিলে মায়ে ক'ব দিয়া। ঠিক আছে। প্ৰিয়া ভালে আছে? আছে আৰু দিয়া। হ'ব দিয়া, কালি মই সোনকালেই যাম। আহিবা। মায়ে কাইলৈ তুলিকাক আমাৰ ঘৰলৈ মাতি পঠিয়াইছে। মাক মাতি পঠিয়াইছে কিয়? নন্দিতাক আনিবলৈ মায়ে ললনাৰ লগত তুলিকাও যোৱাটো বিচাৰিছে। অৱশ্যে মা গ'লে কথাটো ভালেই হ'ব। আপুনি ফোন কৰিছিলে নেকি মালৈ? মই তুলিকাক কৈছোঁ। ভালেই কৰিছে দিয়ক, অন্তত সকলোবোৰ একেলগে গ'লে নন্দিতাক আকৌ এইখন ঘৰলৈ ঘূৰাই আনিব পৰা যাব। বৌ আহিলে? মায়ে মোক এনেকৈ হঠাৎ মাতি পঠিয়াইছে যে। কি ক'ব বৌ, ঘৰখনৰ সকলোবোৰ কথা গম পাইছে। আপুনি মাৰ ৰুমলৈ যাওকচোন, মই পাকঘৰত আছোঁ, তালৈকে আহিব। হ'ব দিয়া। তুলিকা আহিলা? অঁ বহা। তুলিকা, শেৱালিয়ে তোমাক সকলো কৈছে চাগে? নাই কোৱা মা, শেৱালিয়ে ক'লে আপুনিহে ক'ব বুলি। কিনো ক'ম, নীলাঞ্জনাই দীপনক বৰ বেয়াকৈ ক'লে আৰু নন্দিতাক এইখন ঘৰলৈ আহিবলৈ দিব খোজা নাই। নীলাঞ্জনাই খঙৰ ভ্ৰমকত কি কৰি আছে তাই নিজেই গম পোৱা নাই মা। তুলিকা, মই এটা কথা ভাবিছোঁ। কি কথা মা? মই কাইলৈ
দীপনক ললনাৰ লগত আকৌ নীলাঞ্জনাৰ ঘৰলৈ পঠিয়াম। মই ভাবোঁ তুমিও সিহঁতৰ লগত গ'লে ভাল হয়, কাৰণ তুমি গ'লে নীলাঞ্জনাক ভালকৈ বুজাব পাৰিবা। হ'ব মা, আপুনি চিন্তা নকৰিব, মই মোৰ ফালৰ পৰা যিমান পাৰোঁ চেষ্টা কৰিম। তুমি প্ৰিয়াক লগ পালা? নাই পোৱা, অলপ আগতে আহি পাইছোঁহে। তাইৰ মনটো বৰ বেয়া, তুমি তাইৰ ওচৰলৈকে যোৱা। হ'ব মা। প্ৰিয়া, তুমি এনেকৈ মন মাৰি নাথাকিবাচোন, ৰাজকটো সকলোৱে বিচাৰি আছে। মোৰ মনটোৱে কি কয় জানা মা, ৰাজ আমাৰ আশে পাশে ক'ৰবাত আছে। তুমি এনেকৈ পজিটিভ মন এটা লৈ থাকিবা। খোৱা লোৱা ভালদৰে কৰিছা নে নাই? কৰিছোঁ। কেতিয়াবা মন নগ'লেও মা জিলিমিলি সকলোৱে আহি মোক ৰুমতে খোৱা বোৱা দি থৈ যায়। মা, কালি নন্দিতাই মোলৈ ফোন কৰিছিল। কি ক'লে? তাই এইখন ঘৰলৈ আকৌ উভতি আহিব বিচাৰে। হয় নেকি? এইটোতো খুব ভাল কথা। মায়ে ললনা, দীপন আৰু মোক কাইলৈ নীলাঞ্জনৰ ঘৰলৈ যাবলৈ দিছে নন্দিতাক আনিবলৈ। ভালেই হ'ব দিয়া, অন্তত নন্দিতা এইখন ঘৰলৈ ঘূৰি আহিলে ঘৰখনৰ এটা সমস্যা কম হ'ব। দীপনৰ জীৱনত নন্দিতাৰ বৰ প্ৰয়োজন হৈছে জানা। চাহ খাক বৌ। ৰাজৰ চিন্তাত যে প্ৰিয়াজনীৰ অৱস্থাই নাই। হয় দিয়া, গমটো পাইছাই। ৰাজৰ কেছটো ছিনিয়ৰ পুলিচ অফিচাৰ মিছেছ খাউণ্ডে ইনভেষ্টিগেশ্যন কৰি আছে। মোৰ মনে কি কয় জানা তুলিকা, ৰাজ যেন ভালে কুশলে আমাৰ মাজলৈ আকৌ ঘূৰি আহিব। মোৰ মনেও সেইটোকেই কয়। ঘৰখনত যিমানবোৰ সমস্যা, মনবোৰ একদম ভাল নলগা হৈছে বৌ। বৰমা, নন্দিতা বৌক কেতিয়া আনিবলৈ যাবা? আইতাৰে কাইলৈ তোৰ মাৰ আৰু তুলিকা আণ্টিক যাবলৈ কৈছে। মা, তুমি বৌক আনিব নোযোৱা? মই প্ৰিয়াক এৰি থৈ কেনেকৈ যাম? তুলিকা বৌ লগত যাব নহয়, আমি দুয়োজনী গৈ নন্দিতাক লৈ আহিম, যদিহে নীলাঞ্জনে নন্দিতাক আনিব দিয়ে। তাকেইতো। শেৱালি, ইহঁত ওলালেনে? ওলাইছে মা। মা, ললনা ওলালা? হয়। দীপন ক'ত? আইতা। ললনা, নীলাঞ্জনাক ভালকৈ বুজাবা, আৰু দীপন, তই এবাৰ নন্দিতাক লৈহে আহিবি। আৰু এটা কথা, নীলাঞ্জনা যদি এবাৰ মান্তি নহয় তেন্তে এই বিষয়ে আমি বেলেগকৈ ভাবিবলৈ বাধ্য হ'ম। আৰু কিবা বিশেষ প্ৰয়োজন থাকিলে মোক ফোন কৰি জনাবা। তোমালোক সোনকালে যোৱা, তুলিকা চাগে ৰৈ আছে। হ'ব মা, আমি তেনেহ'লে আহোঁ। বাইদেউ, অঁ যোৱা। যা, ঈশ্বৰে মংগল কৰক। বা, ভিন্দু ইয়াৰ পৰা যোৱাৰ পাছত তোক ফোন কৰিছিলে নে নাই? সি ফোন কৰিছিল। মায়ে যে তাক ইমান বেয়াকৈ মোৰ সন্মুখতে অপমান কৰিলে, মোৰ তালৈ বৰ বেয়া লাগি আছে অ। একো নহয় দে, ভিন্দুৱে মাৰ খংটো জানে নহয়, ভিন্দুৱে এইবোৰ কথা ধৰি নাথাকে। মাৰো যে খংটো আৰু নহয়, দেউতা আহি পালে ভাল আছিল, অন্তত দেউতাই মাক বুজাব পাৰিব। হয় দে, মায়ে যে আমাৰ কথা একেবাৰে নুশুনে। মাজনী, দেউতা, তুমি আহি বহুত ভাল কৰিলা। আমাৰ লগত বহুত কিবা কিবি ঘটি গ'ল, তোমালৈ আমি অতি আগ্ৰহেৰে বাট চাই আছিলোঁ। মই সকলোবোৰ জানো, এতিয়া মই আহিলোঁ নহয় সব ঠিক হৈ যাব। তই চিন্তা নকৰিবিচোন, মোৰ ওপৰত ভৰসা ৰাখ। দীপন আৰু নন্দিতাই ইজনে সিজনৰ পৰা দূৰত থাকি কেতিয়াও সুখী হ'ব নোৱাৰে। যদি সি ইমানে নন্দিতাক এৰি থাকিব নোৱাৰে তেনেহ'লে সি বেলেগ ছোৱালীৰ লগত সম্পৰ্ক কিয় ৰাখিছিল? এগৰাকী ছোৱালীক মাক বাপেকে সৰুৰে পৰা বহুত কষ্টেৰে ডাঙৰ দীঘল কৰি বিয়া দি আন এখন ঘৰলৈ উলিয়াই দিয়ে, আৰু সেইখন ঘৰৰ মানুহে যেতিয়া সেই ছোৱালীজনীক
বিয়ার পিছত প্রতারণা করে ছোৱালীজনীয়ে মনত কিমান আঘাত পায় সেইটো হয়তো তুমি নুবুজিবা। চাহ একাপ দিওঁ নেকি? অঁ, চাহ একাপ খাব পাৰোঁ। আৰু ৰূপদীপক মোৰ ওচৰলৈ পঠিয়াই দিবাচোন। হ'ব। আপোনালোক বহি লওকচোন, মই মাক মাতি দিছোঁ। আপোনালোক আপোনালোক ইয়ালৈ কিয় আহিছে? নীলাঞ্জনা, তই বহি লচোন, তাৰপিছত আমি ভালদৰে কথা পাতোঁ। আমি নন্দিতাক লৈ যাবলৈ আহিছোঁ। মইতো সেইদিনাই দীপনক খোলাখুলিকৈ কৈ দিছিলোঁ যে নন্দিতাক আৰু মই সেইখন ঘৰলৈ নপঠিয়াওঁ। নীলাঞ্জনা, দীপন আৰু নন্দিতাই ইজনে সিজনৰ পৰা দূৰত থাকি কেতিয়াও সুখী হ'ব নোৱাৰে। যদি সি ইমানে নন্দিতাক এৰি থাকিব নোৱাৰে তেনেহ'লে সি বেলেগ ছোৱালীৰ লগত সম্পৰ্ক কিয় ৰাখিছিল? প্ৰত্যেক মানুহৰে ভুল হয়েই। দীপনে এটা ডাঙৰ ভুল কৰিছিল, সেইটো সঁচা কথা। কিন্তু এতিয়াতো সি তাৰ ভুলটো বুজি পাইছে নহয়? অঁ নীলাঞ্জনা, দীপন এতিয়া অনুশোচনাত ভুগিছে। তাক নন্দিতাৰ পৰা দূৰ নকৰিবা। মই তোমাক হাত জোৰ কৰিছোঁ, প্লিজ নন্দিতাক আমাক লৈ যাবলৈ দিয়া। নীলাঞ্জনা, তই তোৰ জেদত লাগি তই তোৰ ছোৱালীজনী জীৱন ধ্বংস নকৰিবি। তাক দীপনৰ লগত যাবলৈ দে, সিহঁতক আকৌ সংসাৰখন ভালদৰে গঢ়িবলৈ দে। মা, মই আপোনাক হাত জোৰ কৰিছোঁ, মোৰ নন্দিতাক মোক ঘূৰাই দিয়ক। আপোনালোকে মোক ইমান ক'ব নালাগে, মই এনেও নন্দিতাক যাবলৈ দিম। মই তাইক চিৰজীৱনৰ কাৰণে তাইক স্বামীৰ পৰা দূৰত নাৰাখোঁ। এইকেইদিন এইকাৰণে মই তাইক দূৰত ৰাখিছিলোঁ যাতে দীপনে তাইৰ অনুপস্থিতি বুজি পায়। তুমি তোমাৰ ওচৰত নন্দিতা থাকোঁতে নন্দিতাৰ গুৰুত্ব কিমান তুমি হয়তো বুজিয়ে নাপালা। আৰু সেইকাৰণে মই নন্দিতাক এইকেইদিন তোমাৰ পৰা দূৰত ৰাখিছিলোঁ যাতে নন্দিতাৰ গুৰুত্ব কিমান তোমাৰ লাইফত তুমি বুজি পোৱা। চোৱা দীপন, এগৰাকী ছোৱালীক মাক বাপেকে সৰুৰে পৰা বহুত কষ্টেৰে ডাঙৰ দীঘল কৰি বিয়া দি আন এখন ঘৰলৈ উলিয়াই দিয়ে। আৰু সেইখন ঘৰৰ মানুহে যেতিয়া সেই ছোৱালীজনীক বিয়াৰ পিছত প্ৰতাৰণা কৰে ছোৱালীজনীয়ে মনত কিমান আঘাত পায় সেইটো হয়তো তুমি নুবুজিবা। চোৱা দীপন, নন্দিতাক তুমি তোমাৰ ঘৰলৈ লৈ যাব পাৰা, কিন্তু মোৰ এটা চৰ্ত আছে। চৰ্ত? দেউতা, নন্দিতাক পাবলৈ মই আপোনাৰ যিকোনো চৰ্ত মানিবলৈ সাজু আছোঁ, মাত্ৰ মোক নন্দিতাক ঘূৰাই লাগে। মোৰ চৰ্ত হ'ল তাই যাতে তোমাৰ ঘৰলৈ গৈ দুখ নাপায়, মানে তুমি যাতে তাইক দুখ নিদিয়া, আৰু যদিহে দুখ দিয়া মই কিন্তু ক্ষমা নকৰিম। নাই দেউতা, আপুনি নিশ্চিন্ত থাকক। ঠিক আছে, তুমি তাইক আজিয়েই লৈ যোৱা। নন্দিতা যা, বস্তু বাহানিবোৰ পেকিং কৰগৈ। অন্দিতা, বাইৰাক অলপ হেল্প কৰি দেগৈ যা। বিন্দু, আপুনিও আহক। যোৱা। নীলা, তই যে কথাবোৰ বুজি পালি। মই সকলো বুজি পাওঁ বাইদেউ, মই কিয় এনেকুৱা কৰি আছিলোঁ তই বুজি পাইছনে? হেল্ল' মা, মই ললনা। এটা ভাল খবৰ আছে মা, নীলাঞ্জনে নন্দিতাক আমাক লৈ যাবলৈ দিছে। সঁচাকে? বৰ ভাল কথা। আমি আহোঁ। ভগৱানে ভালে ৰাখক, ভালকৈ থাকিবা। বৰমা, চোৱা বৌ আহি গ'ল। বৌ, আমি তোমাক বহুত মিছ কৰিছো জানা। ময়ো তোমালোকক বহুত মিছ কৰি আছো। মা, সোনকালে আহা।
তোমালোক ভালে আছা তো? আছো বৌ, তোমাৰ ভালনে? আৰু প্ৰিয়া? আছে, ভালেই আছে। নন্দিতা? বৰমা? আহিলা, কেনে আছা? ভালে আছো বৰমা। দীপন কোন? দীপন গাড়ীতে আছে বাইদেউ। তুমি যোৱাৰ পিছত আমাৰ ঘৰত যে কিমান ঘটনা ঘটি গ'ল। আমাৰ আহিব লগা সন্তানটিৰ কাৰণে মই অতি আগ্ৰহেৰে বাট চাই আছো। মন মন্দিৰ পাৱাৰ্ড বাই নিউট্ৰিশ্লিম আগবঢ়ালে চাইকেল পিয়'ৰ আগৰবাতি।